নমস্কাৰ, এফ বি লাইভলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই যুগপ্ৰসাদ বিচিত্ৰই, আপোনালোকে সকলোৱে চাইছে এফ বি লাইভ। আজি এটা বিষয়ৰ ওপৰত আপোনালোকক সকলোৱে আগত ক'ব খুজিছোঁ। প্ৰাকৃতিক সম্পদে ভৰপূৰ, প্ৰকৃতিৰ মনোমোহা এই পৃথিৱীখন যেন এতিয়া কৰ্মশ যৌনময় পৃথিৱী হৈ পৰিছে, যৌনতাৰ পৃথিৱী। আচলতে শুনি বেয়া লাগিলেও চিৰসত্য এইটোৱে যে হয়, এতিয়া যৌনতাৰ পৃথিৱী হৈ পৰিছে। সকলোকে যৌনতাৰ পৃথিৱীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এনে এটা দিন নাই, এনে এটা ৰাতি নাই, এনে এটা মাহ নাই, এনে এটা বছৰ নাই যিটো দিনত, যিটো ৰাতিত, যিটো মাহত, যিটো বছৰত ধৰ্ষণ নাই হোৱা। ধৰ্ষণ, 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 কেৱল মাত্ৰ ধৰ্ষণ। কেন্দ্ৰত আৰু ৰাজ্যত আইন প্ৰণয়ন কৰিলে হয়তো ধৰ্ষণ বহু পৰিমাণে কমিব লাগিছিলে, কিন্তু ধৰ্ষণ হৈয়ে থাকিল, ধৰ্ষণ হৈয়ে থাকিল। আচলতে ধৰ্ষণ কেনেকৈ ৰোধ কৰিব পৰা যায়? বহুতে কয় চুটি কাপোৰ পিন্ধিলেই নাৰী ধৰ্ষণ হ'ব পাৰে নেকি, ধৰ্ষিত হ'ব পাৰে নেকি? কোনো যুক্তিহীন কথা এষাৰ চুটি কাপোৰ পিন্ধিলেই বুলি যে এগৰাকী নাৰী ধৰ্ষিত হ'ব, এইটো অযুক্তিকৰ কথা, কোনো কথাই হ'ব নোৱাৰে। প্ৰথমতে মানুহৰ মানসিকতা চেঞ্জ কৰক, তেতিয়াই ধৰ্ষণ কমিব। হয়তো ধৰ্ষণ, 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 কেৱল ধৰ্ষণ মানৱ সভ্যতাক লজ্জিত কৰে এই ধৰ্ষণ কাণ্ডই। আচলতে আমাৰ সমাজখন, আমাৰ দেশখন কোনটো দিশে গতি কৰি আছে? ধৰ্ষণ, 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 কেৱল ধৰ্ষণ। খবৰ কাগজসমূহ, নিউজ চেনেলসমূহত, ফেচবুক, সকলো সামাজিক মাধ্যমসমূহত ধৰ্ষণ, ধৰ্ষণ, ধৰ্ষণ। আৰু কিমান দিন, আৰু কিমান দিন এনেকৈ নাৰী পাৰে পাৰে মানৱ সমাজত লজ্জিত হ'ব, ধৰ্ষিত হ'ব? বহু সচেতন নাৰীয়ে প্ৰতিবাদ কৰে, তাৰ পাছতো কিন্তু ধৰ্ষণ হৈয়ে থাকে। আচলতে সেই ধৰ্ষণকাৰীসকলৰ মানসিকতা কেতিয়া সলনি হ'ব, নে আগৰ দৰে এতিয়াৰ দৰে ধৰ্ষণ হৈয়ে থাকিব? আচলতে সকলোৱে সজাগ হ'ব হ'ল, সচেতন হ'ব হ'ল এই ধৰ্ষণ বিৰুদ্ধে। চৰকাৰে যিমানে কঠোৰ নহওক কিয়, কঠোৰ আইন প্ৰণয়ন নকৰক কিয়, ধৰ্ষণ হৈয়ে আছে। সেয়েহে সকলোৱে একত্ৰিত হওক, ঐক্যবদ্ধ হওক, একগোট হওক, যুঁজ কৰক। ধৰ্ষণ আচলতে কেনেকৈ ৰোধ কৰিব পৰা যায়, ধৰ্ষণ কিদৰে আচলতে ৰোধ কৰিব পৰা যায়, সকলো ব্যক্তিয়ে মানসিক দৃষ্টিভংগী সলনি হ'ব লাগিব। কিন্তু মানুহৰ মানসিকতা যেতিয়ালৈকে সলনি নহ'ব, তেতিয়ালৈকে ধৰ্ষণ, ধৰ্ষণ, ধৰ্ষণ হৈয়ে থাকিব। প্ৰথমতে মানুহৰ মানসিকতা চেঞ্জ কৰিব লাগিব, তেতিয়া ধৰ্ষণ আচলতে ৰোধ কৰিব পৰা যাব। পুৰণি সভ্যতাৰ দিনত কি নাৰীসকল ধৰ্ষিত হৈছিল নেকি, তেওঁলোক ধৰ্ষণৰ বলি হৈছিল নেকি? পুৰণি সভ্যতাৰ দিনততো মানুহবোৰ আজিৰ দৰে অট্টালিকা, চহৰ নগৰ এইসমূহ গঢ়ি উঠা নাছিল। প্ৰকৃতিৰ চিৰ সেউজীয়াৰ মাজত তেওঁলোক চিৰ শান্তিৰে আছিল, গাঁওসমূহত বসতি কৰি বহু শান্তিত আছিল তেওঁলোক। তেওঁলোক বান্ধোন খাই আছিল, ৰীতি নীতি ধৰ্মৰ মাজত তেওঁলোক বান্ধোনত আবদ্ধ হৈ আছিল। আজিৰ দিনত না ৰীতি আছে, না নীতি আছে, না ধৰ্ম আছে, না জাতি আছে, না ভাষা আছে, সকলো ধ্বংসৰ গৰাহত। এতিয়া ধৰ্ষণ নহয় আচলতে হ'ব কি? আমি কিবা নহয় কিবা এটা নিজকে যদি আমি বন্দী ৰাখোঁ, নিজৰ কৰ্মই হওক আন কিবা এটা কামতে আমি ব্যস্ত হৈ থাকোঁ, কোনো প্ৰত্যেকজন ব্যক্তি কোনো নহয় কোনো এটা কামত ব্যস্ত হৈছে, কাৰো একো ক্ষতি নাই, কাৰো একো প্ৰব্লেম নাই। কিন্তু মানুহে যেতিয়া নিজৰ কৰ্ম এৰিব, ধৰি লওক ৰিক্সাৱালাই ৰিক্সা চলাব এৰিব, গাড়ী চালকে গাড়ী চলাব এৰিব, খেতিয়কে খেতিপথাৰ এৰিব, যেতিয়া ছাত্ৰ স্কুল কলেজ এৰিব, শিক্ষকে শ্ৰেণী পাঠদান এৰিব, তেতিয়া কি হ'ব? গোটেই দেশখন অৰাজকতা হ'ব, যাৰ যি মন যায় তাকে কৰিব, ধৰ্ম ভ্ৰষ্ট হ'ব, হত্যা, হিংসা, ধৰ্ষণ, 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 কেৱল ধৰ্ষণ। আচলতে আমি প্ৰত্যেকজন ব্যক্তি কিবা নহয় কিবা এটা কামত আচলতে যেতিয়া ব্যস্ত হৈ থাকিম,
হয়তো এইবোৰ ৰোধ হ'ব আচলতে। এতিয়া অৰাজকতা সকলো ধৰ্ম, না ধৰ্ম আছে, না জাতি আছে, না ৰীতি আছে, না নীতি আছে, সকলো শেষ নিশেষ হৈ গৈছে, যাৰ ফলত এতিয়া এই ধৰ্ষণেই মূল কেন্দ্ৰবিন্দু হৈ পৰিছে। ধৰ্ষণ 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 ধৰ্ষণ, সেয়েহে প্ৰথমতে সকলোৱে মানসিকতা সলনি কৰিব লাগিব। এই সম্পৰ্কে ধৰ্ষণৰ বিৰুদ্ধে সকলোৱে সজাগ হ'লেই নহ'ব, প্ৰচাৰো চলাব লাগিব কিদৰে ধৰ্ষণ ৰোধ কৰিব পৰা যায়। এই সম্পৰ্কে সকলোৱে সজাগ হ'লে পাছলৈ ধৰ্ষণ ৰোধ কৰিব পৰা যাব, নহ'লে কিন্তু ধৰ্ষণ ধৰ্ষণ ধৰ্ষণেই হৈ থাকিব। পুৰণি যুগত দস্যু আছিলে, সেই দস্যুসকলক দিব্য জ্ঞান, স্বয়ং ভগৱানে দিব্য জ্ঞান দি তেওঁলোকক প্ৰকৃত পথ দেখুৱাইছিল, সৎপথলৈ আনিছিল। দস্যু ৰত্নাকৰ দস্যুৱে শেষত বাল্মীকি হৈছিল। সেই দস্যুজনকো স্বয়ং ভগৱানে তেওঁক জ্ঞানৰ পোহৰ দি তেওঁক সৎপথলৈ আনিছিল আৰু তেওঁক ৰামায়ণ লিখিছিল। কিন্তু আজিৰ দিনত কোন ওলাব, কোন গুৰুৱে সেই জ্ঞানৰ পোহৰ দিব, শান্তি সম্প্ৰীতি বাৰ্তা দিব? আজিতো তেনে ব্যক্তি তেনে নাই। সেই ধৰ্মশাস্ত্ৰবোৰ হয়তো ধোঁৱা চাঙত উঠি আছে। কোনে ধৰ্ম পালন কৰে আজিৰ দিনত কওকচোন? ধৰ্ম, ধৰ্মত যিসকল ব্যক্তি আবদ্ধ থাকে, ধৰ্মই মানুহৰ শান্তি আনে, মানৱ জাতিলৈ ধৰ্মই শান্তি আনে। যিসকল ব্যক্তি ধৰ্মৰ বান্ধোনত আবদ্ধ হৈ থাকে, তেওঁলোক এইবোৰৰ পৰা সদায় আঁতৰি থাকে। আচলতে এতিয়া কোনো ৰীতি নীতি, কোনো ধৰ্ম শেষ হৈ গৈছে, সেয়ে ধৰ্ষণ ধৰ্ষণ, যাৰ যি মন যায় তাকেই কৰি আছে। চ' এইখিনি মনৰ কথা আপোনালোকক সকলোকে আগত ক'লোঁ। ত' ধৰ্ষণ বন্ধ হওক আৰু সকলোৱে মানসিক চিন্তা চৰ্চাবোৰ চেঞ্জ হওক, সলনি হওক। চুটি কাপোৰ পিন্ধিলে বুলি যে নাৰী ধৰ্ষণ হ'ব, এইটো কোনো যুক্তিকৰ কথা নহয়। আচলতে মানুহৰ থিংকিং, মানসিকতা সলনি কৰিব লাগিব। থেংক ইউ ছ' মাছ, ভালে থাকক, কুশলে থাকক। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।